Hi everyone, Suku's kitchen or aneta video le apnalo khokolo ke swagatam jana isu. Moi aje cream bun recipe ta loi isu. Bohute khohoz hoy, simple hoy, aro bohute tasty hoy. Apnalo ke ek cream bun to moi kene dhore bana isu video to agole sai thikibo. Sai kene hoyse jana bolle nepa horibo. Prothomote eta bowl loi isu. Tate gorom gakhir ek cup disu. Gakhir khine. এনেকুৱা গৰম হ'ব লাগিব যাতে আঙুলি এটা ডুবাই ৰাখিলে যাতে সহ্য কৰিব পৰা অৱস্থাত হয় তেনেকুৱা হ'ব লাগে ইষ্ট দিছো ডাঙৰ চামুচৰে এক চামুচ হয় গ্ৰোচৰী দোকানত এভেলেবল পাব আৰু লগতে দিছো এক চামুচ চেনি ডাঙৰ চামুচৰে আপোনালোকে মিঠাটো বেছি খালে বেছিকে দি ল'ব আৰু হাফ চামুচ নিমখ দিছো আৰু ইয়াৰ লগতে এটা ডিম দি দিম এটা ডিমটো ভাঙি ইয়াতে ঢালি দিছো ডিমটো দিয়াৰ পিছত চামুচৰে লৰাই দিছো লৰাই দিয়া পিছত উইস্কাৰ দি ভালদৰে মিক্স কৰিব লাগিব যাতে চেনি আৰু ইষ্ট গুটেখিনি ভালদৰে মিক্স হৈ যায় ইয়াৰ লগতে দিছো ৰিফাইণ্ড অইল ডাঙর চামুচৰে এক চামুচ দিছো আৰু ইয়া হাফ চামুচ বেকিং পাউডাৰ হয় ইয়া হাফ চামুচ হয় এখিনি এতিয়া আকৌ ভালদৰে মিক্স কৰিব লাগিব ইয়াৰ লগতে দিছো ময়দা এক কাপ ময়দাখিনি ঢালোঁতে অলপ অলপকৈ ঢালিব লাগিব গোটেইখিনি একলগত ঢালিব নালাগে নহ'লে গোটা হৈ যাব পাৰে বা লাম্পছ হ'ব পাৰে সেইটো কাৰণে তিনি চাৰিবাৰকৈ অলপ অলপকৈ দি ভালদৰে মিক্স কৰিব লাগিব এনেদৰে এতিয়া এইখিনি লাষ্ট আছিলে এইখিনি ঢালি দিছোঁ এতিয়া ভালদৰে মিক্স কৰিব লাগিব যাতে এটা স্মুথ বেটাৰ হয় বেটাৰটো যিমান ভালদৰে মিক্স কৰিব সিমানে বনটো ভাল হ'ব স্মুথ হ'ব আৰু ফ্লফি হ'ব এতিয়া এইখিনি ভালদৰে মিক্স কৰি লওঁ বেটাৰখিনি ভালদৰে মিক্স কৰা হৈ গৈছে এতিয়া এইখিনি আধা ঘণ্টামানৰ কাৰণে ঢাকি ৰাখি থ'ম এতিয়া এই ডিছ এখন দি ওপৰত দি এতিয়া ঢাকি ৰাখি থৈছোঁ আধা ঘণ্টামানৰ কাৰণে ঢাকি ৰাখি থ'ম তেতিয়া বস্তুখিনি ভালদৰে ছেট হৈ যাব আৰু এইটো ইষ্টৰ পেকেটটো এইটো দেখাই দিছোঁ যিসকলে চিনি নাপায় এই সেইসকলে চাব এয়া এইটো পেকেটটো গ্ৰোচাৰী দোকানত দেখালেও হ'ল বা নামটো ক'লেই পাই যাব আৰামছে বনৰ ভিতৰত দিবৰ কাৰণে ক্ৰীম এটা প্ৰথমতে তৈয়াৰ কৰি ল'ব লাগিব এয়া হৈছে গাখীৰ গৰমোৱা পিছত ওপৰত যিটো মালাই হয় সেইটো মই ৰাখি গৈছিলোঁ তাৰ পৰা এয়া ডাঙৰ চামুচেৰে দুই চামুচ লৈছোঁ এইখিনি মালাই হয় ইয়াৰ লগতে মই এতিয়া পাউডাৰ গাখীৰ মিক্স দিম এয়া ডাঙৰ চামুচেৰে এক চামুচ পাউডাৰ গাখীৰ লৈছোঁ এইখিনি ইয়াতে ঢালি দিম মালাইখিনিৰ লগত আৰু এয়া হৈছে চেনি চেনি ডাঙৰ চামুচেৰে এক চামুচ পিচি লৈ পেলাই গুড়া কৰি লৈছোঁ এতিয়া চেনি আৰু পাউডাৰ গাখীৰ এই মালাইখিনিৰ ওপৰত ঢালি দিম এয়া ঢালি দিছোঁ মিঠাটো অকণমান মই কমাই দিলোঁ আপোনালোকে মিঠাটো বেছি খালে দি ল'ব এতিয়া গোটেইখিনি বস্তু ভালদৰে মিক্স কৰিব লাগিব মিহলাওঁতে ধুনীয়াকৈ ক্ৰীম নিচিনা হৈ যাব যেতিয়া তেতিয়া ৰাখি দিম এতিয়া এইখিনি ভালদৰে মিক্স কৰি লওঁ এতিয়া ক্ৰীমখিনি এয়া ৰেডি হৈ গৈছে ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল বেটাৰখিনি ঢাকি ৰখা আধা ঘণ্টা হৈ গৈছে এতিয়া ঢাকন অদঙাই চাইছোঁ কি সুন্দৰকৈ ফুলি গৈছে আৰু স্পেচুলাৰ দি এয়া লৰাই দিছোঁ চাওক কি ধুনীয়া জালিদাৰ হৈছে ক্ৰীম বন বনাবৰ কাৰণে এনেদৰেই জালিদাৰ হ'ব লাগে বা স্মুথ হ'ব লাগে তেতিয়া বনটো ভাল হয় কোমল হয় ভিতৰখন এতিয়া এইখিনি এবাৰ মিক্স কৰি লৈছোঁ এতিয়া এইখিনি বেটাৰখিনি পূৰা ৰেডি হৈ গৈছে ভাজিবৰ কাৰণে গেছত আগতীয়াকৈ কেৰাহী এখন পাতি ইয়াতে ৰিফাইণ্ড অইল দিছোঁ তেলৰ পৰিমাণটো অকণমান বেছিকৈ দিব লাগিব আৰু ইয়াৰ গোল হেতা এখন লৈছোঁ বন বনাবলৈ শ্বেপটো ভাল হ'বৰ কাৰণে এই গোল হেতা ল'ব লাগিব
তেতিয়া বনৰ শেপটো ভাল হয় আৰু বনোৱা আগতে তেলত অকমান ডুবাই ৰাখিব লাগিব তেলটো হেতাখনত লাগি থাকিলে বনৰ বনখিনি বনাবলৈ সুবিধা হয় আৰু আৰু এখন হেতা লৈছো এই সেখন হেতা দি এখন হেতাত বেটাৰটো ঢালি দিম এতিয়া এয়া তেলতে ডিপ কৰি লৈছো প্ৰথমতে এতিয়া অন্য এখন হেতা দি এয়া বেটাৰটো ঢালি দিছো এখন হেতাত এতিয়া ঢালা পিছত এয়া তেলত দি দিম তেল দি পেলাই এখন চামুচ হৈতে এনেকে তেল ছটিয়াই ছটিয়াই গৈছো তেতিয়া হেতাখনৰ ওপৰতে এয়া লাহে লাহে ফুলি ফুলি আহি আছে আৰু অকণমানকে লৰাই দিলে নিজে নিজে এৰাই গুচি যাব এনেদৰে গুল গুলকে ধুনীয়াকে বনাব পাৰি এতিয়া এয়া লুটিয়াই লুটিয়াই এয়া ধুনীয়াকে ৰঙচুৱাকে ভাজি লৈছো এইটো ভাজা হৈ গৈছে এতিয়া এই চাকনি হেতা দি এতিয়া নমাই দিম কি সুন্দৰ হৈছে দেখাত এইটো নমাই দিছোঁ আৰু এটা বনাই পেলাই দেখাইছোঁ বনোৱা আগতে কিন্তু হেতাখন তেলত ডিপ কৰি ল'ব লাগিব ডুবাই ল'ব লাগিব এতিয়া এই হেতাখনৰ ওপৰত আকৌ অলপ বেটাৰ দি দিছোঁ ডিপ দিয়াৰ পিছত আকৌ এনেদৰে তেলত দি দিম হেতাখন দিয়াৰ পিছত আকৌ চামুচৰ দি আকৌ তেলটো ছটিয়াই ছটিয়াই এনেকৈ দি অকণমানকৈ দিলেই এয়া ওলাই যায় নিজে নিজে এতিয়া আকৌ এইটো ধুনীয়াকৈ লুটিয়াই লুটিয়াই ৰঙচুৱাকৈ ভাজি ল'ম বহুতেই সহজ হয় আপোনালোকে ঘৰতে এনেদৰে ক্ৰিম বন বনাই খাব পাৰিব ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন খাবলৈ যে বহুতেই টেষ্টি হয় এতিয়া এইটো ভাজা হৈ গৈছে এতিয়া এইটো এয়া নমাই দিম কি ধুনীয়া গোল হৈ গৈছে এতিয়া এইটো নমাই দিম এই হেতা দি নমাই দিছোঁ এনেদৰে গোটেইকেইটা বনাই একেবাৰে লগ পাই আছোঁ বন গোটেইকেইটা ভাজা হৈ গৈছে এতিয়া ছুৰী এখন লৈ পেলাই মাজেদি এনেকৈ কাটি দিব লাগিব পূৰাটো কাটিব নালাগে এটা হাফকৈ কাটিলেই হ'ব পূৰাটো কাটিলেতো এৰাই গুচি যাব সেইটো কাৰণে হাফকৈ কাটিব লাগে এতিয়া এয়া কাটিছোঁ ভিতৰখন কি সুন্দৰ হৈছে একদম ছফ্ট হৈছে কিমান দেখিলেই বুজা যায় কিমান ছফ্ট হৈছে এতিয়া আগতীয়াকৈ ক্ৰীমখিনি এয়া বনাই ৰাখিছিলোঁ যে এইখিনিৰ পৰা এতিয়া এচামুচ ক্ৰীম লৈ এয়া বনৰ ভিতৰত এনেদৰে সুমুৱাই দিছোঁ দি পেলাই এনেদৰে টিপি দিব লাগিব টিপি দিলে আঠা খাই ৰখি যাব আৰু এটা বনাই পেলাই দেখাই আছোঁ আকৌ মাজেদি এনেদৰে কাট কৰিব লাগিব কাট কৰাৰ পিছত আকৌ ক্ৰীম এক চামুচ লৈ তাৰ ভিতৰত এয়া সুমুৱাই দিছোঁ দি আকৌ মুখখন এনেদৰে টিপি দিব লাগিব টিপি দিয়াৰ পিছত হৈ যাব একেবাৰে লগ পাই আছোঁ গোটেইকেইটা বনৰ ভিতৰতে ক্ৰীম লগোৱা হৈ গৈছে চাওক কি সুন্দৰ হৈছে দেখিবলৈ ক্ৰীম লগোৱাৰ পিছত যে আৰু ভাল লাগিছে দেখিবলৈ খাবলৈ যে বহুতেই টেষ্টি হয় আপোনালোকে এই ৰেচিপিটো এবাৰ হ'লেও ট্ৰাই কৰি চাব আজিলৈ ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ